নমস্কাৰ দোস্তো, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই এটা নতুন বস্তু কিনিলোঁ, দিয়ক আপোনালোকক চিন্তি, মানে মই এটা গৰিলা টিপট কিনিলোঁ আৰু মানে কি হৈছে, মানে মোৰ ভিডিঅ' বনোৱাত বহুতো প্ৰব্লেম হোৱাৰ বাবে সেইকাৰণে আজি টিপট এটাকে কিনি লৈ আহিলোঁ আৰু আপোনালোকৰ সন্মুখত এটা আনবক্সিং ভিডিঅ' বনাম। তেন্তে ব'লক আমি ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। তেন্তে ব'লক টিপটটো আমি চাই লওঁ। ইয়াত দেখিছে আন্ধাৰ হৈ আছে, ভিতৰত লাইটটো দি দিলোঁ। ইয়াত দেখিছে আপোনালোকে, এতিয়া আমি টিপটটো খোলোঁ আৰু আপোনালোকেও খোলক। আপোনালোকে দেখা পাইছে মই অলৰেডি খুলিলোঁ, সেইটো কাৰণে এই কভাৰটো আপোনালোকৰ সন্মুখত দেখুৱাই দিছোঁ বাৰু। বাপৰে বা, ইয়াত চাওক আপোনালোকে, আজিৰ পৰা নতুন নতুন ভিডিঅ' আপোনালোকৰ সন্মুখত আনিম। ইয়াত আপোনালোকে দেখিছে এডাল ষ্টেণ্ড আৰু কি কি আছে আমি চাই লওঁ। এইটো দেখিছে আপোনালোকে ব্লুটুথ ৰিম'ট, ইয়াত আপোনালোকে কানেক্ট কৰি ভিডিঅ' অথবা ফটো বনাব পাৰে। আৰু ইয়াত আপোনালোকৰ দুটা পিন দিছে, যদি কেতিয়াবালৈ এটা পিন বেয়া হৈ যায় তেতিয়া আপোনালোকে এইটো পিন নেক্সট পিনটো ব্যৱহাৰ কৰি পেলাই মোবাইলটো ইয়াত লগাব পাৰে। দেখুৱাই যাম আপোনালোকৰ সন্মুখত। যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, তেতিয়া এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। আপোনালোকে দেখা পাইছে কিমান এইটো ফ্লেক্সিবল কৰিব পাৰে, এয়া আপোনালোকে এয়া ভাঙিও দিব পাৰে। এয়া আপোনালোকে দেখিছে ফ্লেক্সিবল, এনেকৈ কৰি পেলাই ভিডিঅ' হেৰি কৰিব পাৰে। আপোনালোকে দেখা পাইছে, এই আপোনালোকে দেখিছে মোবাইলটো ইয়াত মই লগাই দিলোঁ আৰু কেনেকৈ ভিডিঅ' কৰে এতিয়া দেখুৱাই যাম আপোনালোকৰ সন্মুখত। এই ৰিম'টটোনো কি, ইয়াক কেনেদৰে ব্যৱহাৰ কৰে সেইটো আপোনালোকক দেখুৱাম। প্ৰথমতে আপোনালোকে এটা কাম কৰিব লাগিব, প্ৰথমতে আমি এইটো মোবাইলটো অন কৰি ল'লোঁ। ইয়াত আপোনালোকে ব্লুটুথ যিটো ছিষ্টেম আছে আপোনালোকে ব্লুটুথটো অন কৰি লওক আৰু এই ডিভাইচটো আপোনালোকৰ ইয়াত এটা অন অফ অপশ্যন আছে, এতিয়া মই ইয়াত অন কৰি ল'ম। এয়া আপোনালোকে দেখিছে অন হৈ গ'ল, ইয়াত ইণ্ডিকেটৰ দেখুৱাইছে আৰু ইয়াত আপোনালোকে দেখিছে আপোনালোকে দেখা পাইছে এয়া এইটো এতিয়া মই কানেক্ট কৰি দিম। ইয়াত আপোনালোকে দেখিছে কানেক্ট হৈ গ'ল, কানেক্টিং দেখুৱাই আছে, কানেক্টেড দেখুৱাইছে। তাৰপিছত ইয়াত মই দেখুৱাই দিম এতিয়া কেমেৰাটো ইয়াত অন কৰিছোঁ। আপোনালোকে দেখিছে আপোনালোকে দেখা পাইছে আৰু এতিয়া এই মই ৰিম'টটো দিয়াৰ লগে লগে ইয়াত অট'মেটিক ফটো উঠি যাব। আপোনালোকে চাব দেখিছে আপোনালোকে ইয়াত কেনেকৈ অট'মেটিক ফটো উঠি গৈছে। আৰু সেইদৰে আপোনালোকে ভিডিঅ' কৰিবলৈ হ'লেও আপোনালোকে ইয়াত দেখি আছে নিশ্চয় এইটো ৰিম'টটোৱে আপোনালোকে দেখিছে ইয়াত যিটো অপশ্যন আছে এইটো আপোনাৰ কেমেৰা 360। ইয়াত মই এতিয়া আপোনাক ক্লিক কৰি দিম, অট'মেটিক ভিডিঅ' হৈ যাব, আপোনালোকে চাই থাকক। ইয়াত আপোনালোকে দেখা পাইছে ইয়াত ভিডিঅ' অন হৈ গ'ল, ইয়াত দেখিছে আৰু ভিডিঅ'টো ইয়াত দেখিছে। আকৌ আপোনালোকে ইয়াত আকৌ এবাৰ ডাবল ক্লিক কৰাৰ লগে লগে ভিডিঅ'টো ছেভ হৈ যাব। আচলতে এই বস্তুটো ব্যৱহাৰ বহুতো ভাল হয়। যিসকলে এটা দামী টিপট বা ষ্টেণ্ড ক্ৰয় কৰিব নোৱাৰে তেওঁলোকে প্ৰথম প্ৰথম এইটোৰ সহায়তে ভিডিঅ' ব্লগিং কৰিব পাৰে আৰু পিছৰ পৰ্যায়ত তেওঁলোকে নতুন নতুন ইয়াত থাকি ভাল ষ্টেণ্ড ক্ৰয় কৰিব পাৰে। আৰু ইয়াৰ মানে বেনিফিট সুবিধাখিনি কি কি আছে আপোনালোকে দেখা পাইছে। আপোনালোকে ইয়াক যেনেদৰে ভাঁজ দিয়ে অৰ্থাৎ মানে যেনেদৰে ৰোটেশ্যন কৰে সেনেদৰে ৰোটেশ্যন হ'ব। আপোনালোকে ইয়াক যিকোনো গছত হওক বা যিকোনো ঠাইত আপোনালোকে ইয়াক মানে এয়া এই ঠেংবিলাক, ঠেং বুলিয়ে কৈছোঁ পৰাপক্ষত, ঠেংবিলাক ভাঙি পেলাই আপোনালোকে ইয়াত হেৰি কৰিব পাৰে, ভিডিঅ' কৰিব পাৰে। ইয়াত দেখিছে আপোনালোকে ইয়াত দেখিছে। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে। আৰু আপোনালোকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু আপোনালোকৰ ছাপৰ্ট সদায় দি যাব যাতে নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজত এনেদৰে লৈ আহিবলৈকে পাৰোঁ। ধন্যবাদ।